আছাম ৰাইফলছৰ লগত এটা জইন অপাৰেশ্যন হৈছিলে, আমাৰ এটা পিষ্টল 7.65 mm আৰু দুটা গুলি মানে এমিনিশ্যন আমি ৰিকভাৰী কৰি চিজ কৰা হৈছে। প্ৰথমলৈকে কওঁ পৰা হোৱা নাই, কিন্তু ধৰক অবৈধ কাৰ্যকলাপ লগত জড়িত সংগঠন বা ইত্যাদি এতিয়ালৈকে কওঁ পৰা হোৱা নাই। কিন্তু আপুনি সন্দেহ কৰিছোঁ যে তেওঁলোক অসামাজিক কাৰ্যকলাপত লিপ্ত হ'ব পাৰে, সেইকাৰণে ধৰক সন্মিলনৰ পৰা পিষ্টল আমি ৰিকভাৰ কৰিছোঁ। কোন ঠাই পৰা ধৰিম বাৰু? তো ঔগুৰি যাম, ঔগুৰি যাম নাগিনিমৰা আমাৰ ডিব্ৰুগড় যিটো বৰ্ডাৰ আছে নাম কেইজনক ধৰিছোঁ? দুজন আছে, কিমান লগা যাব নাম আপোনাৰ লংলে বুলি আছে আৰু এজন আছে ৱাটিট মেন, ৱাটিট মেন জেন আউট